Hello guys, কথাত আছে সবজি আৰু ফলৰ আসল ভিটামিনখিনি তাৰ বাকলিতে থাকে। সো বেছি দিন জিয়াই থাকিবৰ আশাৰে লেট ষ্টাৰ্ট। এনেকুৱা কোমল এটা লাও লৈ লৈছোঁ আমি আৰু তাৰ বাকলিখিনি ৱেষ্ট কৰি নিদিয়াকৈ আজি আমি অলপ তেলত ফ্ৰাই কৰি গৰম ভাত আৰু দালিৰ লগত চাৰ্ভ কৰিম। জাষ্ট ৱাও, মজা হৈ যাব। দেখিবলৈ পাইছে আমি বাকলিটো মিহিকৈ কাটি লৈছোঁ। একেবাৰে মিহিকৈ কাটি ল'ব এইটো। বাকলিখিনি কাটি লোৱাৰ পিছত আমি অলপ পানীত তিয়াই থৈছোঁ আৰু ভালকৈ ধুই ল'ম এতিয়া আমি এই বাকলিখিনি। তাৰপিছত গৰম পানীত আমি অলপ সিজিবলৈ দিম বাকলিটো আৰু বাকলিটো সিজি যোৱাৰ পিছত আমি তেল দি দিম কেৰাহীত আৰু তাত ক'লা জিৰা অলপ ফুৰণ দি পেলাই যিখিনি বইল বাকলি আছিলে সেইখিনি আমি দি দিছোঁ। এতিয়া ৰেডি হৈ যাব। ইয়াত নিমখ আৰু অলপ হালধি আমি এড কৰি দিম আৰু আপোনালোকে দেখিবলৈ পাইছে এইটো প্ৰিপাৰেশ্যন ৰেডি হৈ গৈছে আৰু এইটো গৰম ভাত আৰু দালিৰ লগত আজি আমি চাৰ্ভ কৰিম। চ' গাইজ, এতিয়াও ভাবি আছে নেকি চেনেলটো ছাবস্ক্ৰাইব কৰাৰ বিষয়ত?